হেল্ল' বন্ধুসকল হালটকৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ নেটফ্লিক্স ইণ্ডিয়াত ফ্ৰী হ'বলৈ গৈ আছে আপোনালোকে সিনেমা ৱেব সিৰিজ একদম ফ্ৰীতে চাব পাৰিব নেটফ্লিক্সটো আপোনালোকে নিশ্চয় জানে যিসকলে নাজানে নেটফ্লিক্সটো এটা ভিডিঅ' ষ্ট্ৰিমিং প্লেটফৰ্ম OTT প্লেটফৰ্ম বুলি যিবিলাকক কয় য'ত আপোনালোকে এইবিলাক সিনেমা বা ৱেব সিৰিজ বিলাক যে থাকে সেইবিলাক আপোনালোকে চাব পাৰে কিন্তু নৰ্মেলি নেটফ্লিক্সত এইবিলাক চাবৰ কাৰণে আপোনালোকে পইচা দিব লাগে 199 পাৰ মান্থ কিন্তু আমি আর টেলিগ্রাম এইবিলাক যোগাৰ কৰি চাও আৰু কিন্তু এটা নেটফ্লিক্সৰ ষ্ট্ৰীম ফেষ্ট বুলি এটা ইভেন্ট চলি আছে মানে চলিব য'ত সবৰে কাৰণে ফ্ৰী হৈ যাব 2 দিনৰ কাৰণে কমপ্লিট 2 দিনৰ কাৰণে 5 আৰু 6 ডিসেম্বৰত এই 2 দিনত আপোনালোকে নেটফ্লিক্সৰ পৰা ভৰপুৰ মজা ল'ব পাৰিব সো ইয়াৰ কাৰণে ৰেজিষ্ট্ৰেচনো চলি আছে মই কমপ্লিট ভিডিঅ'টোত কৈ আছো আপোনালোকে তৎক্ষণাত যাই কিনে ৰেজিষ্ট্ৰেচন নকৰিব ইয়াৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনো আছে সেইখিনি আপোনালোকে কমপ্লিট চাই লওক তাৰ পাছত এই আৰু ভিডিঅ'টো চাই থাকক So guys, এই স্ট্রিম ফেস্ট ইভেন্টটো চলিব 5 আৰু 6 ডিসেম্বৰ তাৰিখে এই দুদিনতে আপোনালোকে একদম সব ফ্ৰীতে চাব পাৰিব মাত্ৰ নেটফ্লিক্সৰ এটা একাউণ্ট খুলি ল'লে হ'ল এই ওয়েবসাইটত গোটেইখিনি ডিটেইলছ দিয়া আছে তলৰ ফালে আহিলে আপোনালোকে মই অলৰেডি ইয়াতে ফোন নাম্বাৰটো ইয়াতে দি থৈ দিছোঁ মানে ৰেজিষ্ট্ৰেচন বুলিয়ে ক'ব পাৰে যাতে অফাৰটো লাইভ হোৱাৰ লগে লগে মোৰ ফোন নাম্বাৰত এটা মেছেজ আহি যাব ইয়াতে লিখা আছে চাব পাৰে 5 ডিসেম্বৰত 12টা AM পৰা মানে 4 ডিসেম্বৰৰ ৰাতি 12টা বজাৰ পাছৰ পৰা এই অফাৰটো লাইভ হৈ যাব সো ইয়াতে আপোনালোকে ফোন নাম্বাৰ বা ইমেইল দিয়াৰ আগতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দিয়া আছে সেইকেইটা আপোনালোকক দেখাই আছোঁ ইয়াতে প্ৰথমতেতো হাউ ডাজ ইট ৱৰ্ক কেনেকৈ কাম কৰে তাৰ পাছত ইয়াতে চাব পাৰে আকৌ লিখা আছে ইয়াতে 5 ডিসেম্বৰৰ 12টা AM পৰা মানে 4 ডিসেম্বৰৰ ৰাতি 12টা বজাৰ পিছত আৰু 6 ডিসেম্বৰৰ ৰাতি 12টা লৈকে তাৰ পাছত ইয়াতে আপোনালোকে এই পইণ্টটো ইম্পৰ্টেণ্ট চাব পাৰে হোৱাট ডাজ লিমিটেড অফাৰ মিন ইয়াতে লিমিটেড শব্দটো আছে এইটো মনত ৰাখিব যে ইয়াৰো এটা লিমিট আছে ইয়াতে চাব পাৰে লিখা আছে উই মে হেভ টু লিমিট দ্য এমাউণ্ট অফ ষ্ট্ৰীম ফেষ্ট মেম্বাৰ মানে ইয়াৰো এটা লিমিট আছে যে ইমানখিনি মেম্বাৰেহে এই ফ্ৰী অফাৰটো লাভ কৰিব কাৰণ যেহেতু ফ্ৰী গতিকে সবে আহিব অহাৰ লগে লগে হয়তো সাৰ্ভাৰ ডাউন এনেকুৱা কিবা হ'ব পাৰে সেইবাবে ইয়াৰ কিছুমান লিমিট ৰাখিব পাৰে যে যদি বহুত বেছি হৈ যায় তেতিয়া একাউণ্ট বনোৱাটো হয়তো বন্ধ কৰি দিব পাৰে সো এইটো আপোনালোকে যেতিয়া 12টা বজাৰ লগে লগে আপোনাৰ একাউণ্টটো বনাই কিনে এই ফ্ৰী অফাৰটো লাভ কৰিব পাৰিব আৰু তলৰ ফালে আহিলে ইয়াতে এনে একচুৱেল প্ৰাইচ কিমান 199 পাৰ মান্থ সেইখিনি দিয়া আছে ওপৰৰ ফালে চালে আপোনালোকে মই আগতে ফোন নাম্বাৰটো দি থলো সেইবাবে ইয়াতে এনেকুৱাকৈ দেখাইছে আপোনালোকে যেতিয়া ৱেবছাইটটোত আহিব আপোনাৰ তাতে ইয়াতে লাৰ্ণ মোৰত ক্লিক কৰাৰ পাছত ইয়াতে আপোনাৰ আহি যাব ফোন নাম্বাৰ বা ইমেইলটো দিব ক'ব আপোনাৰ যিকোনো এটা দি দিব দি কিনে তলত ৰিমাইণ্ড মিত ক্লিক কৰি দিব ইয়াৰ পাছত যিটোৱে দিয়ে আপোনালোকক যদি মোবাইল নাম্বাৰ দিয়ে সেই মোবাইল নাম্বাৰটোত অফাৰটো অহাৰ লগে লগে আপোনাৰ তাত মেছেজ আহি যাব সো ভিডিওটো দেখিনে আছিল আপোনালোকক সৰু আপডেট এটা দিলো যদি ভাল লাগিছে তেনে নিশ্চয় লাইক কৰি দিব যদি নতুনকৈ হৈছে চেনেলৰ তলত ৰঙা সাবস্ক্ৰাইব বাটনটো আছে সেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ কাষতে বেল আইকনটো বাজি যাব সেইটো ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ জয় অসম